আমি আপোনালোকক বিশ্বকৰ্মা পূজাৰ বিভিন্ন প্ৰান্তৰ উদযাপনৰ পৰিৱেশ দেখুৱাই গৈছোঁ আমি আপোনালোকক অসমীয়া প্ৰতিদিন কাকতৰ যি বঙাইগাঁৱৰ সংস্কৰণ আছে সেই বঙাইগাঁৱৰ সংস্কৰণৰ যি কাৰ্যালয় তাৰ পৰিৱেশ দেখুৱাইছোঁ বিশ্বকৰ্মা মন্দিৰৰ পৰিৱেশ দেখুৱাইছোঁ অন্যান্য বিভিন্ন স্থানত যিধৰণে পূজাৰ আয়োজন কৰা হৈছে তাৰ পৰিৱেশসমূহ আপোনালোকক দেখুৱাই গৈছোঁ এই মুহূৰ্তত আমি আপোনালোকক অসমীয়া প্ৰতিদিন কাকতৰ গুৱাহাটীস্থিত মুখ্য কাৰ্যালয়লৈ পোনপটীয়াকৈ লৈ যাব বিচাৰিছোঁ য'ৰ পৰা সংযুক্ত হৈ আছে আমাৰ সাংবাদিক ৰূপম দলৈ ৰূপম কেনেকুৱা আয়োজন চলিছে অসমীয়া প্ৰতিদিন কাকতৰ মুখ্য কাৰ্যালয়ত আমি ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা পৰিৱেশ দেখুৱাই গৈছোঁ মই আপোনাৰ কাষলৈ আহিছোঁ এই পৰিৱেশ জানিবৰ বাবে নিশ্চয়কৈ ৰাজীপ প্ৰতিবৰ্ষৰ দৰে এইবেলি অসমীয়া প্ৰতিদিনৰ ছপাহালত দেখিবলৈ পোৱা গৈছে বৃহৎ আয়োজন আৰু ইতিমধ্যেই পূজাৰ যি মাংগলিক সময় সেই মাংগলিক সময় ইতিমধ্যে আৰম্ভ হৈছে ছয় বজাৰ পৰা এঘাৰ বজালৈ যি মাংগলিক সময় সেই মাংগলিক সময় দি দি দিহা কৰা হৈছিল আৰু ইতিমধ্যে সেই মাংগলিক সময় আৰম্ভ হৈছে আৰু আমি পোনপটীয়াকৈ ছপাশালৰ পৰা পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিছোঁ প্ৰতিদিন টাইমৰ দৰ্শকসকলক ইতিমধ্যেই সকলো সাজু কৰা হৈছে পুৰোহিত সাজু হৈছে সমান্তৰালভাৱে প্ৰতিদিন টাই প্ৰতিদিন টাইম আৰু প্ৰতিদিন অসমীয়া প্ৰতিদিন কাকতৰ সকলো সাংবাদিক সাজু হৈছে আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়াকৈ এয়া দৃশ্যাংশ দেখুৱাইছোঁ প্ৰতিদি নামৰ দৰ্শকসকলক যে পূজাৰ সামগ্ৰী ইতিমধ্যে সাজু কৰা হৈছে আৰু সাজু কৰি ইতিমধ্যেই পুৰোহিতে তেওঁলোকৰ কাম কাজ কৰি আছে আমি কিছু আগুৱাই যাম আগুৱাই গৈ কথা পাতিবলৈ চেষ্টা কৰিম জ্যেষ্ঠ সাংবাদিক যতীন চৌধুৰী ডাৱৰীয়া আছে আমি দেখিছোঁ সম্পূৰ্ণ প্ৰস্তুতি হৈছেই আৰু কিছু সময়ৰ পাছতে পূজাৰ মূল যি অনুষ্ঠান সেই অনুষ্ঠান আৰম্ভ হ'ব পোনপ্ৰথমে পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি ব্যক্ত কৰিব আজিৰ শুভ শুভক্ষণত বিশ্বখনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ আজি এই পবিত্ৰ দিনত সমূহ অসমবাসীৰ ৰাইজলৈ মই আন্তৰিক শুভেচ্ছা জনাইছোঁ প্ৰতিদিন পৰিয়ালৰ প্ৰতিদিন গোষ্ঠীৰ এই সাধিন ছপা হালত বিগত বছৰৰ দৰে এই বছৰো আমি সমূহ কৰ্মচাৰীয়ে অতি উৎসাহ উদ্দীপনাৰে এই পূজাখন কৰাৰ কাৰণে আয়োজন কৰিছোঁ অলপ পিছত আমাৰ পূজা আৰম্ভ হ'ব আমাৰ মহাপ্ৰভু পুৰোহিত আহি আছে তেখেতৰ দ্বাৰাই এই পূজাখন আৰম্ভ কৰিম আৰু এই পূজাৰ লগত সংগতি ৰাখিয়েই আমি ইয়াত অলপ ব্যতিক্ৰম আমি আচলতে খিচাৰী নকৰোঁ আমি নিৰামিষ ভাত এসাঁজৰ আয়োজন কৰোঁ আৰু নিৰামিষ ভাত সাজো আমি বহুত আতন্ত কৰি মানে সজাৰ কাৰণে চেষ্টা কৰোঁ বৰ কষ্ট কৰি মই মুকাল মাৰ পৰা দৈ আনিছোঁ অচোক চুস্থুৰ পৰা মিঠাই আনিছোঁ আৰু এনেকৈ আজি আমি গোটেই পূজা ভাগ পালন কৰিম বুলি ভাবিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসমীয়া প্ৰতিদিন কাকতৰ পূজা বুলি ক'লে আচলতে যি সাঁজ আচলতে নিৰামিষ ভাত সেই নিৰামিষ ভাত খাৰৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আমাৰ জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে আৰু ক'ব লাগিব যে যি মূৰ্তি বিশ্বকৰ্মা বিশ্ব শনিকৰ মূৰ্তি ইতিমধ্যে সাজু কৰা হৈছে কিছু সময়তে পুৰোহিত ইয়ালৈ আহিব কিছু সময় পাছতে আহি ইয়াত পূজা আৰম্ভ কৰিব কাৰণ ৰাতিপুৱা ছয় বজাৰ পৰা যি পূজাৰ শুভ সময় সেই শুভ সময় আৰম্ভ হৈছে এঘাৰ বজালৈ সেই শুভ সময় থাকিব গতিকে এই শুভ সময়ৰ সময়খিনিতে আচলতে বিশ্ব শনিকৰ পূজা অৰ্চনা কৰা হয় আৰু বিশ্বাস কৰা হয় যে প্ৰতিবাদ প্ৰতিবাদ তিথিতেই এই যিহেতু বিশ্বকৰ্মা প্ৰতি বছৰে পূজা অনুষ্ঠিত কৰা হয় আৰু এইবুলিও ব্যতিক্ৰম নহয় বিশেষকৈ অসমীয়া প্ৰতিদিনৰ ছপাহালত এইধৰণে দেখিবলৈ পোৱা যায় প্ৰতি বছৰে এইধৰণে পূজা আয়োজন কৰা হয় বৃহৎ আকাৰে আয়োজন কৰা হয় কাৰণ অসমীয়া প্ৰতিদিন কাকতৰ কথা সকলোৱে জানে অসমীয়া প্ৰতিদিনৰ সমাদৰ সকলোৱে জানে আৰু ইয়াত য'ত পূজা ইয়াত কৰা হৈছে এই স্থানটোৱেই হৈছে ছপাহাল আমি ভিডিঅ' জেনেলিষ্ট অৱনবেশ বৰুৱাই দেখুৱাইছে এই যি ছপাহাল অৰ্থাৎ মেচিনৰ লগত যি জড়িত সেই মেচিনৰ লগত জড়িত কাৰণে আচলতে বিশ্ব খনিকৰক পূজা অৰ্চনা কৰা হয় যাতে সুকলমে প্ৰতি প্ৰতিটো বৰ্ষত প্ৰতিটো দিনেই সুকলমে যাতে ভগৱান বিশ্বকৰ্মাই যাতে সকলো ভাল কৰে বা সুকলমে সকলোখিনি হৈ যায় তাৰ কাৰণে ইতিমধ্যেই পূজা অৰ্চনা আৰম্ভ হৈছে আৰু কিছু সময়ৰ পাছতে আমাৰ প্ৰতিদিনৰ কাক প্ৰতিদিন কাকতৰ ছপাশালতো যি মূল পূজা সেই মূল পূজা আৰম্ভ হ'ব সমান্তৰালভাৱে খাদ্যৰ আয়োজন কৰা হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ বিভিন্ন খাদ্যৰ আয়োজন কৰা হৈছে আজি দুপৰীয়াৰ সাঁজৰ বাবে খিচিৰি নহয় ইয়াত ভোজ ভাতৰ আয়োজন কৰা হৈছে নিৰামিষ ভাতৰ গতিকে আমি পোনপটীয়াকৈ ইয়াৰ পৰিৱেশটো দেখুৱাইছোঁ আৰু কিছু সময়ৰ পাছতে আৰম্ভ হ'ব পূজাৰ মাংগলিক অনুষ্ঠান আৰু সেই সময়ত আমি অন্য ৰূপমসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ অসমীয়া প্ৰতিদিন কাকতৰ গুৱাহাটীস্থিত মুখ্য কাৰ্যালয় আমি পৰিৱেশ আপোনালোকক দেখুৱাই গৈছোঁ ৰূপমক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই ধৰণেৰেই দেখিবলৈ পোৱা গৈছে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ উপলক্ষে দেখিবলৈ পোৱা গৈছে আজি বিশ্বখনিকৰ আৰাধনা চলিছে পূজা অৰ্চনা চলিছে প্ৰতিটো স্থানত আজি ৰাইজৰ মাজত এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে আজি পবিত্ৰ দিনটোত সকলোৱে এইদৰে একেলগ হৈ পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা গৈছে আড়ম্বৰপূৰ্ণ আয়োজন সকলোতে বিভিন্ন ধৰণৰ খাদ্য সম্ভাৰৰ আয়োজন কৰা হৈছে আৰু সকলোৱে বিশ্বকৰ্মাৰ শ্ৰীচৰণত ধূপ ধূনা পূজাৰ চাকি দি পূজা অৰ্চনা আগবঢ়াইছে আৰু সকলোৰে মংগল কামনা কৰিছে এয়া আপোনালোকক দেখুৱাইছোঁ বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ দিনটোৰ পৰিৱেশ এই বিশ্বখনিকৰ উপাসনাৰ দিনটোত আজি সকলোৰে মুখত এমুকুৰা হাঁহি দেখিবলৈ পোৱা গৈছে সকলোৱে আনন্দ মনেৰে আজি এই বিশ্বকৰ্মা পূজা উদযাপন কৰা দেখিবলৈ পোৱা গৈছে